এইবোৰ হৈছে ব্ৰাহ্মী শাক, ঘৰৰ চুকতে আছে। সাধাৰণভাৱে তিতা লাগে, ল'ৰা ছোৱালীবিলাকে খাব নিবিচাৰে, সেইকাৰণে আজি মই ব্ৰাহ্মী শাক তুলি ফুলৰি বনাম। ফুলৰিক কিছুমানে পকৰি কয়, আমি কিন্তু পকৰি নকওঁ, আমি ফুলৰিয়ে কওঁ। প্ৰত্যেকৰে ভাষাবিলাক বেলেগ বেলেগ ঠাইভেদে, হয়নে বাৰু? কিছুমানে পকৰি ক'লে বুজি নাপায়, মই কিন্তু পকৰি ক'লেও বুজি পাওঁ, ফুলৰি ক'লেও বুজি পাওঁ। এতিয়া মই এই ব্ৰাহ্মী শাক তুলিম আৰু আটা, ময়দা, পিঁয়াজ, জলকীয়া এনেকৈ দি মই ফুলৰি বনাম। এতিয়া মই ব্ৰাহ্মী শাকবোৰ সৰু সৰুকৈ কাটিছোঁ আৰু এইবোৰ পিঁয়াজ আৰু সাধাৰণভাৱে হালধি দিম। আৰু মই নিমখ দিব ওলাইছোঁ। তাৰপিছত মই ধুনীয়াকৈ ফেটি ল'ম। কণীও দিব পৰা যায়, মই আধা ভাগ ইয়াৰে কণী দিম আৰু আধা ভাগ এনেই বনাম, কাৰণ ল'ৰাজনে কণী নাখায়, সেইকাৰণে পিছত মই কণীৰে বনাম। ইতিমধ্যে মোৰ ফেটি লোৱা হ'ল। এতিয়া মই ৰিফাইন দিছোঁ, বেছিকৈ নবনাওঁ, কাৰণ সদস্য কম, ঘৰত খোৱাটা মানুহ নাই, সেইকাৰণে মই কমকৈ বনাব ওলাইছোঁ। বৰষুণৰ বতৰ, চাহ আৰু ফুলৰি খাই কিমান ভাল লাগিব, হয়নে বাৰু? অকল ব্ৰাহ্মী শাক ভাজি দিলে ল'ৰা ছোৱালীহঁতে খাব নিবিচাৰে, ইটা বুলি কয়, নহয়নে? কিন্তু এনেকৈ যদি আমি ফুলৰি বনাই দিওঁ, নিশ্চয় খাব। ঠিক তেনেদৰে আমি সৰু ল'ৰা ছোৱালীবিলাকৰ মাকে যতন ল'ব লাগিব, হয়নে বাৰু? শিশুবিলাকে ইবিধ নাখাওঁ সিবিধ নাখাওঁ তেনেকৈ মাকবিলাকত বহুত জুলুম দিয়ে, হয়নে? মাক দেউতাকবিলাকে বহুত টেনচনত ভোগে। এতিয়া কেনেদৰে খোৱালে, কেনেকৈ খাব, ঠিক তেনেকৈ আমি কিছুমান কথা ভাবিব লাগিব, নহয়নে বাৰু? মই ব্ৰাহ্মী শাক বহুত উপকাৰী বুলিয়ে জানো, কিন্তু খাবলৈ সিহঁতে বেয়া পায়, মানে তিতা পায়। সেইকাৰণে ভাবিলোঁ যদি মই ময়দা আৰু আটা মিক্স কৰি ফুলৰি বনাওঁ তেতিয়াহ'লে নিশ্চয় খাব। সেইবাবে মই আজি এই ফুলৰি বনাই আছোঁ, যাতে সৰু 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 ল'ৰা ছোৱালী থকা মাক দেউতাকে এনেকৈ বনাই খুৱাব পাৰে, যাতে সিহঁতে খাবলৈ আগ্ৰহ কৰে। মোৰ ফুলৰি হৈ গ'ল, এতিয়া লাল চাহেদি পৰিৱেশন কৰিম। ঠিক তেনেকৈ আপোনালোকেও যদি ঘৰত ব্ৰাহ্মী শাক আছে, নহ'লেও বজাৰৰ পৰা কিনি আনিব পাৰিব, ঘৰত কোন কোন ল'ৰা ছোৱালী থাকিলে ব্ৰাহ্মী শাক আৰু ময়দা এনেদৰে মিক্স কৰি ফুলৰি মানে পকৰি বনাই খুৱাব পাৰিব।